আছে, আমি থাকবো পারা নাই, হল নাই, কিছু আছে সব লই দে, মানু স্কুল পর্যন্ত যাওয়া পারা নাই, যাব পারা নাই, মানে বড় মাছ পানি সময়ছে, এই ব্রিজ খান বড় আমার বিরাট অসুবিধা হচ্ছে। নতুন রাস্তা বনাইছে দলঙ্গ লগত লগ লগা, সেই রাস্তাতে বন্ধ কৰিছে, হয় সেই রাস্তা বন্ধ হৈছে, কাৰণে গুতে আমাৰ সেই পানী, আমি তে বহুত অসুবিধা, গুতে আমাৰ ঘৰ দুৱাৰ গুতে পানী সোমাইছে। আমার বিরাট অসুবিধা হয়েছে, আমি পানি গোটাই থাকবই নয়, আমি খরচা গুলা সব বানপানি উঠে গেছে, বস্তু বিলাক সব বেয়া হয়ে গেছে, আমার বেমারি আছে, কিডনি বেমারি আছে, আমি তো একো সরকারের পরে একো সুবিধাও পোৱা নাই, সেখানে আমার অলপ সুবিধা দিব লাগে রাস্তাটো, এইটো রাস্তা যদি অলপ ভাল করে দিয়ে আমি তেতিয়াহলে ভাল পাম। আর কিমান দিনের পর হয়েছে? আমার বহুত দিনের পরে হয়ে আছে, আমার 4 বছর হল। আমার হয় কৃত্রিম বানৰ সমস্যা এটা মহানগরবাসীৰ সমস্যাই নহয়, ইয়াৰ পার্শ্ববর্তী অঞ্চলসমূহৰ লোকসকলৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান। বিশেষকৈ বাৰিষা আহিলে ছমাহকাল পানীত বুৰ গৈ থকা সমগ্র উত্তর গুৱাহাটী, মই বর্তমান উপস্থিত উত্তর গুৱাহাটী কটা বজাৰত, আৰু কটা বজাৰ এই পথছোৱা হৈছে অতি ব্যস্ত পথ, আৰু এই পথছোৱা সংযোজিত হৈছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ, আৰু এই ঘাইপথছোৱা এতিয়া সংযোগী পথছোৱা এতিয়া পানীদণ্ডৰে ডুব গৈছে, আৰু বিভিন্ন সময়ত এই ৰাস্তাৰে দুৰ্গম ৰাস্তাৰে যাতায়াত কৰিবলৈ আহি লোকসকল আচলতে দুৰ্ঘটনাৰ সন্মুখীন হয়, আৰু এয়া উত্তৰ গুৱাহাটী কটা বজাৰৰ পৰা মই দেখুৱাই আছো পোনে পোনে, আৰু এক বুজাব নোৱাৰা পৰিৱেশ, বিশেষকৈ বছৰ আৰম্ভণি বুলিয়ে ক'ব লাগিব, আৰু আগন্তুক দিনবোৰ কিমান ভয়াৱহ হয় সেয়া সময়ত লক্ষ্য নোৱাব, কিন্তু এতিয়া যি পৰিৱেশ হৈ আছে এক বুজাব নোৱাৰা পৰিৱেশ, কেনেকুৱা পৰিৱেশটো বাৰু কি? ইয়াৰ পৰিৱেশটো একদম বেয়া কৰি পেলাইছে, বুজি পাইছে নাই, গোটেই হেৰি কৰি পেলাই এই ড্ৰেইন গিলা দিছে, ড্ৰেইন গিলাকৰ ভিতৰত চব বস্তা জাপি জাপি থৈছে, গৰু পানী ক'ত যাব নোৱাৰে, এতিয়া আপোনাৰ চাওক ৰাস্তাৰ পানী আমাৰ ঘৰৰ ভিতৰত সোমাইছে, ঘৰৰ ভিতৰেদি তাৰমানে এই পানী বাঢ়ি যাব ধৰিছে, এই সমস্যা হ'ব লাগিলে ইয়াত মানুহ থাকে কেনেকে, আমি বুজি পাইছোঁ এতিয়া বাৰিষা অহাই নাই, ঘৰ বাৰিষা অহাই নাই, বাৰিষা নহওঁতে এতিয়া ৰাস্তাত ইমান পানী, এই পানী যায় এতিয়া ঘৰৰ ভিতৰত সোমাই আছে, নতুন দলঙৰ কাৰণে ৰাস্তা বনাইছে, সেই ৰাস্তাটোৱে বন্ধ কৰিছে, সেই ৰাস্তাটোও বন্ধ কৰিছে, এই যিটো নষ্ট আৰু নতুনকৈ বনাইছে দলংখন, তাৰমানে কালভাৰবিলাক ভাঙি পেলাইছে, ভাঙি পেলাই পেলাই এই যেতিয়া যিটো ড্ৰেইন আছে ড্ৰেইনটো ভাঙি পেলাইছে, নিজে ভাঙি পেলাই বন্ধ কৰি দিয়াৰ কাৰণে এতিয়া এই অৱস্থাটো হৈ আছে। নিৰ্মাণ কৰা হৈছে নকৈ, কিন্তু সেয়া পানী নাযায়, কেৱল চৰকাৰী ধৰণৰ সহায়ৰ বাহিৰে আন একো নহয়, পোনে পোনে জানিব বিচাৰিম কি কওঁ, নলা নৰ্দমাও আছে কিন্তু পানী যোৱা নাই, আচলতে নলা নৰ্দমাবিলাক মানে এটা খুব দূৰদৰ্শী চিন্তাধাৰাৰে বনাব লাগে, নলা নৰ্দমা কেইটা বনাইছে আমাক ৰাইজক দেখুৱাবৰ কাৰণে দুইফালে দুটা নলা নৰ্দমা হৈছে, আমি দেখা নাই সেই নলা নৰ্দমাদি পানী ওলাই গৈ ক'ত বৈ পৰিব কোনো প্লেনিঙে নাই, আচলতে এইটো কোনো কোনো প্লেনিং নোহোৱাকৈ কামবিলাক কৰাৰ কাৰণে গোটেই ৰাইজে এতিয়া ভুক্তভোগী হৈছে, তাৰমানে ৰাইজৰ গোটেই সা সম্পত্তি ঘৰ দুৱাৰ আদি কৰি নিজৰ যি অলপ কোনোবা পাচলি কৰিছে বা কিবা কৰিছে গোটেই সম্পত্তি টোটেলি লষ্ট হৈ গৈছে, এইটো গতিকে অতি শীঘ্ৰে ইয়াৰ পৰা পানী ওলাই যোৱাৰ ব্যৱস্থা কৰিব লাগে, গতিকে আমাৰ আটাইতকৈ মানে আমাৰ মানে অসমৰ লগতে ভাৰতৰ এজন উল্লেখযোগ্য আমাৰ অসমৰ মুখ্যমন্ত্ৰী, গতিকে তেখেতৰ সমষ্টিত এনেকুৱা এটা আমাৰ কাৰণে অতি দুখজনক বিষয়, গতিকে তেখেতে অতি সোনকালে গুৰুত্ব সহকাৰে লৈ ৰাইজৰ ইমান এই সা সম্পত্তি যিবিলাক লছ হৈছে এটা ঘৰ দুৱাৰ বান্ধাটো ইমান সহজ কথা নহয় সকলোৰে বাবে, গতিকে তেখেতে এইটো গুৰুত্ব প্ৰদান কৰি অতি সোনকালে ইয়াৰ এটা ব্যৱস্থা ল'ব বুলি আমি আশা ৰাখিছোঁ। হয় মই পুনৰবাৰ দেখিবলৈ অনুৰোধ জনাম, এয়া এনেদৰে অতি কষ্টৰে তেওঁলোকে ঘৰৰ চিলিণ্ডাৰ আনিবলগীয়া হৈছে, আৰু ইতিমধ্যে এই পথছোৱাই যাতায়াত কৰি কেইবাটাও দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পাৰিছোঁ, এয়া এদিন দুদিনৰ সমস্যা নহয় বহু বছৰৰ সমস্যা, আৰু এই ক্ষেত্ৰত গুৱাহাটী আই আই টিয়ে এটা পৰিকল্পনা প্ৰস্তুত কৰিছিল, সেয়া অসম চৰকাৰে দাখিল কৰা বুলি জানিব পৰা গৈছে, কিন্তু সেই পৰিকল্পনা এতিয়ালৈকে কাৰ্যকৰী কৰা হোৱা দেখা নাই, আৰু যাৰ বাবে এতিয়া কৃত্ৰিম বানৰ সমস্যাটো এটা ভয়ানক সমস্যা হিচাপে দেখা দিছে উত্তৰ গুৱাহাটীত, আৰু এয়া উত্তৰ গুৱাহাটী কটা বজাৰৰ পৰা মই দেখুৱাই আছোঁ, এনেদৰে ঘৰৰ চোতাললৈ এনেদৰে পানীৰ খুঁট বৈছে, আৰু এয়া মহানগৰীৰ পাৰ্শ্ববৰ্তী অঞ্চল উত্তৰ গুৱাহাটী আৰু উত্তৰ গুৱাহাটী পৌৰসভা এলেকাৰ এই অঞ্চল, আৰু ইয়াত পোনে পোনে দেখুৱাই আছোঁ, এনেদৰে পানীৰ সোঁত গৈছে ঘৰৰ ভিতৰলৈ, আৰু ঘৰৰ লোকসকল বাহিৰলৈ ওলাই আহিবলগীয়া পৰিৱেশ হৈছে, এনেদৰে কৃত্ৰিম মানে এতিয়া জলাকলা খুৱাইছে উত্তৰ গুৱাহাটীবাসীক, আৰু এয়া আচলতে সকলোৱে সোঁত প্ৰকাশ কৰিছে যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি, গতিকে এই সমষ্টিটোত সকলোৱে দাবী কৰে যে যথেষ্ট কাম হৈছে, কিন্তু ৰাইজৰ উপকাৰত অহা কিমান কাম হৈছে সেই কথা এটা প্ৰশ্ন আহি পৰিছে, কাৰণ বৰষুণৰ পানীতে এনেদৰে লোকসকলৰ নাজল নথল অৱস্থা হৈছে,
আৰু গোটেই অঞ্চলবাসী আচলতে কেইবা বছৰৰ পৰা ইয়াৰ পানীত ডুবি গৈ আছে আৰু যাৰ কাৰণে গুৱাহাটী আই আই টিক এটা দায়িত্ব অৰ্পণ কৰিছিল আৰু সেই দায়িত্ব মৰ্মে তেওঁলোকে এটা ডাব এটা তেওঁলোকে পৰিকল্পনা যুগুত কৰিছিল কিন্তু সেয়া কাৰ্যকৰী কৰাৰ কাৰণে অসম চৰকাৰৰ সদিচ্ছা নাই এবছৰ হৈ গ'ল কিন্তু কোনো সদিচ্ছা দেখুওৱা নাই যাৰ বাবে এতিয়া এইসকল লোকৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা যিফালে যায় সেইফালে পানী দেখা পাব আৰু এনেদৰে উত্তৰ গুৱাহাটীটো কৃত্ৰিম মানে জলাকলা খুৱাইছে সকলো লোককে।